বন্ধুসকল আপোনালোকৰ মাজলৈ আজি এক নতুন ভিডিঅ' লৈ আহিছোঁ গেৰুহাৰ বিষ বা তলুৱাৰ বিষ হ'লে কি কৰিব সেইবাবে মই লৈ লৈছোঁ এটা বাতি লৈছোঁ এয়া পানী লৈছোঁ আৰু এয়া মিঠাতেল লৈছোঁ মিঠাতেল অলপ এনেকৈ বাতিটোত লৈ ল'ব লাগিব গেৰুহাৰ বিষ হ'লে এইটো কৰিব লাগিব প্ৰথমে আপুনি মিঠাতেল অলপ লৈ লওক তাৰপিছত তাত পানী মিলাই দিয়ক মই পানী মিলাইছোঁ পানী আপুনি অলপ দুই তিনি চামুচ মিলালেই হ'ল মিঠাতেলৰ আন্দাজমতে এতিয়া আপুনি কি কৰিব লাগিব ধুনীয়াকৈ মিঠাতেলখিনি পানীৰ লগত মিলাব লাগিব আপোনাৰ যদি গেৰুহাত বিষ হৈছে আপুনি এই সমস্যা অতি সোনকালে লাভ সুফল লাভ কৰিব ধুনীয়াকৈ মিলাওক এতিয়া খুব মিলাওক খুব মিলাওক কাৰণ চাওক যদি মিঠাতেলখিনি পানীত মিহলি হৈ নাযায় তেতিয়াহ'লে বৰফ কৰোঁতে মিঠাতেলখিনি এফালে থাকি যাব আৰু পানীখিনি এফালে থাকি যাব তেতিয়া কিন্তু আপোনাৰ এইটো দৰৱৰ কাম নহ'ব সুফল লাভ নকৰিব সম্পূৰ্ণৰূপে মিঠাতেলখিনি মিলাবলৈ চেষ্টা কৰক যিহেতু পানীত মিঠাতেল সম্পূৰ্ণৰূপে মিহলি নহয় তেওঁ বোলে আপুনি যদি এনেকৈ লৰাই দিয়ে প্ৰায় মিশ্ৰণটো ধুনীয়াকৈ চবফালে মিঠাতেলখিনি বিয়পি পৰিব এনেকৈ মিলাওক খুব মিলাওক খুব মিলাওক তেতিয়া আপুনি বৰফ কৰোঁতে ধুনীয়াকৈ এটা মিশ্ৰণ হ'ব এতিয়া মই ৰিফ্ৰিজাৰেটৰ খুলি ল'ম এতিয়া মই ৰিফ্ৰিজাৰেটৰ খুলি লৈছোঁ ফ্ৰিজত মই এতিয়া ৰাখিম আইচ চেম্বাৰত ৰাখিব লাগিব কাৰণ এইটো বৰফ হৈ যাব টান মাৰিব লাগিব গোটা হ'ব লাগিব টান হ'ব লাগিব ছ' মই ইয়াৰ আইচ চেম্বাৰত ৰাখিছোঁ সেই আইচ চেম্বাৰত মই ধুনীয়াকৈ ৰাখি দিম আৰু কমেও আপোনাৰ দুঘণ্টা বা তিনি ঘণ্টা সময়ৰ কাৰণে মই ৰাখি থ'ম যি যেতিয়ালৈকে বৰফ নহয় তেতিয়ালৈকে ৰাখি থ'ম এতিয়া মই তিনি ঘণ্টাৰ পিছত ইয়াত খুলিছোঁ ইয়াত তিনি ঘণ্টা হৈ গ'ল এতিয়া মই চাওঁ দেখিছে ইয়াৰ পূৰা টান হৈ লাগি ধৰিছে এয়া মানে মোৰ মিশ্ৰণটো এয়া চাওক গোটা বৰফ হৈ গ'ল এইয়া বৰফ এনেকুৱা লাগিব এই মিশ্ৰণটো দেখিছেনে সম্পূৰ্ণ হালধীয়া দেখিছেনে সম্পূৰ্ণ টান দেখিছে এইটো আপুনি নভগাকৈ পাৰিলে এৰুৱাই আনক যদি এৰুৱাওঁতে অসুবিধা হৈছে যিহেতু মই চিচাৰৰ বাতি ল'লোঁ ভাগি যাব এৰুৱাই আনক গোটা গোটা সৰু সৰু বৰফৰ টুকুৰা ওলাই আহিব সেইবিলাক আপুনি ঘঁহক আপোনাৰ গেৰুহাত ঘঁহক মালিচ কৰক পূৰা ঘঁহক এনেকৈ আপুনি দুই তিনিবাৰ কৰাৰ পিছত দেখিব আপোনাৰ গেৰুহাৰ এই বিষটো সম্পূৰ্ণৰূপে নাইকিয়া হৈ গৈছে আজিলৈ আহিছোঁ ধন্যবাদ